নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ বাবে এটা নতুন ৰেচিপি লৈ আহিছোঁ। ঘৰতে কেনেকৈ বনাব পাৰি চিলি চিকেন, তাৰ বাবে কি কি সামগ্ৰী লাগিব চাওকচোন আহক। এয়া কাজু, ইয়াত আছে আপোনাৰ নহৰু, কেইডোখৰমান আদা গুটা, আৰু ইয়াত ধনিয়া পাত, পিঁয়াজ, ডাঙৰ চাই বিলাহী দুটা আৰু কেপচিকাম, আৰু লগতে দুটা কেঁচা জলকীয়া আৰু আধা কেজি ব্ৰইলাৰ মাংস। এইখিনি মই আগতে আধা ঘণ্টা মেৰিনেট কৰি ৰাখিছিলোঁ। ইয়াত আছে 2 চামুচ কাশ্মীৰী মিৰ্চ, 2 চামুচ চয়া চচ আৰু 100 গ্ৰাম কৰ্ণফ্লৰ আৰু আধা নহৰু পেষ্ট 1 চামুচ। এই গোটেইখিনি মই ভালদৰে সানি থৈ 20 মিনিটৰ কাৰণে মেৰিনেট কৰি ৰাখিছিলোঁ। এতিয়া এখন কেৰাহীত তেল গৰম কৰি লৈছোঁ। তাৰ পাছত মাংসখিনি অলপ অলপকৈ ৰঙা হোৱালৈকে ফ্ৰাই কৰি ল'ব। এয়া মোৰ ফ্ৰাই হৈ গ'ল। ইয়াতে আৰু অকণমান তেল দি লৈছোঁ। এতিয়া প্ৰথমে মই তেল গৰম হোৱাত পিঁয়াজখিনি দি অলপ সময় লৰাই লৈছোঁ। তাৰ পাছত মই কাজু, নহৰু, আদা কুটা একেলগে দি আৰু অলপ লৰাই দিলোঁ। এতিয়া ইয়াত কেপচিকামখিনি দি আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ। বিলাহীখিনি দি আকৌ এবাৰ ভালদৰে লৰাই দিম। এইবাৰ মই ইয়াত 2 চামুচ জোখৰ চয়া চচ দিছোঁ আৰু অকণমান জলকীয়া গুড়ি আৰু হালধি দি ভালদৰে 3 মিনিটৰ বাবে ঢাকনখন মাৰি থওঁ। এয়া মই ফ্ৰাই কৰি থোৱা মাংসখিনি ইয়াত দি দিছোঁ আৰু লৰাই ল'ম। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু চিচিমি অইল দিছোঁ আৰু তাৰ লগতে আধা ঢাকন ৰাইজ ৱাইন দিছোঁ। আকৌ এবাৰ ভালদৰে লৰাই লৈছোঁ। এইবাৰ ইয়াত অকণমান জালুকৰ গুড়ি আৰু অকণমান গৰম মছলা দিছোঁ। তাৰ পাছত আকৌ ভালদৰে লৰাই দিছোঁ। এইবাৰ অকণমান গৰম পানী দিছোঁ যাতে কেৰাহীত মাংসখিনি লাগি নাযায় আৰু ভালদৰে মাংসখিনি লৰাই 10 মিনিটৰ বাবে ঢাকনখন মাৰি দিছোঁ। এয়া 10 মিনিট হৈ গ'ল। এয়া মোৰ মাংসখিনি প্ৰায় সিজি গৈছে। এয়া হেতাৰে ভাঙি দিয়াত মাংস টুকুৰা ভাঙি গৈছে। এতিয়া মই ইয়াত কাটি থোৱা ধনিয়া আৰু জলকীয়া দি ইয়াত একেলগে লৰাই দিম। এয়া মোৰ চিলি চিকেন ৰেডি হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব। যোনে প্ৰথম চাইছে তেওঁলোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব, আগলৈ যাতে এনেকুৱা ভিডিঅ'বিলাক মই আপোনালোকক দেখুৱাব পাৰোঁ। নমস্কাৰ।